আপুনি যদি এজনী ছোৱালীক বা এটা ল'ৰাক ভালকৈ ভাল পায়, সেই প্ৰেম আইচক্ৰীমৰ দৰে আজি ভাল পাইছো খালি বাদ দি দিম এনেকুৱা নহয়। আপুনি সেই প্ৰেমটো কৰিব ভাতৰ কাঁহীখনৰ দৰে, আজিও খাম কালিও খাম মৰাৰ দিনাও খাম। The most versatile Assamese word. Heri, ও বেটা কোন ফালে যায়? ও হেৰি পাহুগে। অ ঠিক আছে ঠিক আছে যাওক, কালি এটি এঘাৰমান খাই দিলো, গাটো বৰ হেৰিয়ে লাগিছে পাই। হ'ব দে, তই সদায় মোক এনেকৈ হেৰি কৰ, আজি মই ফোন নকৰিবি। এই হেৰি নহয়, শুনিছে নাই, এফালে আহকচোন। হেল্ল' বছ, বছ মোক মোৰ যেনে বহুত হেৰি হোৱা, সেইটো আজি মই অফিচ নিয়াপাংগে। ৱাট? ও এতিয়ালৈকে অসমীয়া নহয় নহয়, পাহৰিলো। বছ মানে পানী হাগনি লুজ মোচ নহয়, লুজ মোচ। Thank you.